অৱশেষত কৰ্মৰত এছএছএ আৰু ষ্টেট পুলৰ কণ্টেক্সুৱেল টেট টিচাৰসকলৰ বাবে আহি গ'ল এটা ভাল খবৰ। এখন অফিচিয়েল মেমৰেণ্ডাম ওলাইছে। এই মেমৰেণ্ডামখন দিছে এডিশ্যনেল চিফ ছেক্ৰেটাৰী অসম চৰকাৰৰ শিক্ষা বিভাগৰ পৰা। চাওঁ আহক মেমৰেণ্ডামখনত কি লিখিছে। নমস্কাৰ, স্মাৰ্ট নেক্সলৈ আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰথম পেৰাগ্ৰাফত উল্লেখ কৰিছে যে অসমৰ বিভিন্ন প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰী বিদ্যালয়সমূহত টিচাৰৰ সংখ্যা কম থকাৰ কাৰণে ষ্টেট পুলৰ অধীনত টেট কোৱালিফাইড টিচাৰ নিয়োগ কৰা হৈছিল। ঠিক একেদৰে এছএছএ অৰ্থাৎ সৰ্বশিক্ষা অভিযান বৰ্তমান সমগ্ৰ শিক্ষা অভিযানৰ জৰিয়তেও টেট কোৱালিফাইড টিচাৰসকলে কণ্ট্ৰেকচুৱেল বেচিছত কৰ্মৰত হৈ আছে। ছেকেণ্ড পেৰাগ্ৰাফত লিখিছে সময়ে সময়ে এইসকল টিচাৰক পাৰ্মানেণ্ট চেনচন পোষ্টৰ এগেইনষ্টত এডভাৰটাইজ উলিয়াই তেওঁলোকক এপ্লাই কৰিবলৈ সুবিধা কৰি দিয়া হৈছে আৰু ইয়াৰে বহু সংখ্যক শিক্ষকে ইতিমধ্যে তেনেধৰণৰ পাৰ্মানেণ্ট পোষ্টত নিযুক্তি লাভ কৰিছে। থাৰ্ড নম্বৰ পেৰাগ্ৰাফত লিখিছে ষ্টেট পুলৰ কৰ্মৰত টেট কোৱালিফাইড কণ্ট্ৰেকচুৱেল টিচাৰ আছে 11,447 আৰু এছএছএৰ অধীনত কৰ্মৰত টেট কোৱালিফাইড কণ্ট্ৰেকচুৱেল টিচাৰ আছে 30,087। গতিকে সমগ্ৰ অসমত সৰ্বমুঠ কণ্ট্ৰেকচুৱেল টেট টিচাৰ কৰ্মৰত হৈ আছে 41,534। 4 নম্বৰ পেৰাগ্ৰাফত উল্লেখ কৰিছে ইয়াৰ বেছি সংখ্যক টেট কোৱালিফাইড টিচাৰে 2012 চনত হোৱা টেট পৰীক্ষাত উত্তীৰ্ণ হৈছে আৰু তেওঁলোকৰ কোৱালিফিকেশ্যনৰ ভেলিড মানে টেট কোৱালিফিকেশ্যনৰ ভেলিড মাত্ৰ 7 বছৰ এই এনচিটিৰ নৰ্মছ মতে। 5 নম্বৰ পেৰাগ্ৰাফত লিখিছে যিসকল টেট টিচাৰে ষ্টেট পুলৰ আৰু এছএছএৰ অধীনত কাম কৰি আছে তেওঁলোকে অসম চৰকাৰৰ বিভিন্ন পোষ্টৰ পাৰ্মানেণ্ট ভেকেঞ্চি ওলোৱাত তেওঁলোকক এপ্লাই কৰাৰ সুযোগ দিয়াৰ কাৰণে অনুৰোধ জনাই আহিছে। 6 নম্বৰ পেৰাগ্ৰাফত উল্লেখ কৰিছে এই টিচাৰসকলক ষ্টেট পুল আৰু এছএছএৰ আণ্ডাৰত কণ্ট্ৰেকচুৱেল হিচাপত নিযুক্তি দিয়া হৈছিলে যেতিয়া তেওঁলোকৰ টেট কোৱালিফিকেশ্যনৰ ভেলিড আছিলে আৰু তেওঁলোক বৰ্তমানে টিচাৰ হিচাপে কাম কৰি আছে। 7 নম্বৰ পেৰাগ্ৰাফত উল্লেখ কৰিছে এইটো পাব্লিক ইণ্টাৰেষ্টত ক্লাৰিফাই কৰি দিয়া হৈছে যে যেতিয়া প্ৰাইমাৰী বা আপাৰ প্ৰাইমাৰীৰ বাবে পাৰ্মানেণ্ট পোষ্টৰ এডভাৰটাইজ ওলাব তেতিয়া এইসকল ষ্টেট পুল আৰু এছএছএৰ কণ্ট্ৰেকচুৱেল টিচাৰসমূহে এপ্লাই কৰিব পাৰিব যিসকলে কোনো ব্ৰেক নোলোৱাকৈ কাম কৰি আছে। আৰু 2012 চনত উত্তীৰ্ণ হোৱা টেট শিক্ষকসকলৰো চাৰ্টিফিকেটৰ ভেলিড থাকিব যেতিয়ালৈকে তেওঁলোকে পাৰ্মানেণ্ট পোষ্টত নিযুক্তি লাভ নকৰে। এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে তেওঁলোকে যিসকল কণ্ট্ৰেকচুৱেল বেচিছত কাম কৰি আছে তেওঁলোকে কোনো নতুন টেট পৰীক্ষা দিব নালাগে আৰু পাৰ্মানেণ্ট পোষ্টৰ এডভাৰটাইজ ওলালে তাৰে যিবিলাক আৱশ্যকতা থাকিব সেইবিলাক পালন কৰিব লাগিব। এই স্মাৰকলিপিখনত অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ এপ্ৰুভেল আছে। গতিকে এইখনেই আছিলে স্মাৰকলিপি যিখন আপোনালোকক জনাব খুজিছিলোঁ। ধন্যবাদ।